नमस्कार। आज मैं एक विशेष टपिकर ऊपर कम जो चाइनार के इम्पोर्ट इम्पोर्ट कि प्रसिडियर लगे लगे पेमेंट टर्म कि सप्लायर के सब कस्ट अपनी के शिपिंग कस्ट के कैलकुलेट कस्टम क्लियरेंस कि अपनी कस्ट एड कर लगे लजिस्टिक कि पार्टनार यूज कर गोटेखी डिटेल अपनी चाइनार क्या बस्तु एक्सपोर्ट कि प्रसिडियर लगे कि डकुमेंटेशन लगे गोटेखी ऊपर कम सीखी आप लोग भिडिओ शेष सब और जिस नतुनक चाहसे सबसक्राइब कर बहुते भाई जो चाइनार मैं इम्पोर्ट करो एक बहुत डाँगर कथा बहुत मानने रिक्स थके क्लियर हम ये भिडिओ चाले इतना नम्बर वन हाउ यू केन पिक आप राइट सप्लायर फॉर इम्पोर्ट चाइनार पा आपुनी क्या प्रोडक्ट माने सप्लायर सबर कारण आपुनी केनेके धरणे सब लगे एतिया कथा हल जे अलीबाबा वेबसाइटर पा आपुनी सप्लायर पाब पारे आपुनी सप्लायर सब हले मैं स्टेप बाय स्टेप देखाई दिसु एतिया मैं देखा दिसु अलीबाबा डॉट कॉम प्रथम ओपेन करिबा ओपेन करी आपुनी जितु प्रोडक्टर ऊपर माने आपुनी सप्लाई करी माने इम्पोर्ट करिम बुली भाबिसे से प्रोडक्ट जितु चार्ज बटन आसे ताते आपुनी करेक्टली स्पेलिंग करी आपुनी लिखिबो इयाते मैं आर्टिफिशियल ज्वेलरी तो एग्जांपल हिसाबे लैछु आरो इयाते आपुनी गुटे लिस्ट आहि जाबो आरो ताते आपुनी भेरिफाइड एटा অপচনস পাবো हे भेरिफाइड অপচনসৰ পৰা আপুনি 20 টাৰ পৰা 25 টা সাপ্লায়াৰ আপুনি এনেকে চাবো চাই লৈ তেওঁলোকৰ লগত কন্টেক্ট কৰিব মই পিছত মেইল আইডি মেইল কেনেকে কৰিব লাগে এখিনি ডিটেইল দি দিছো এখিনি আপোনালোকে ফলো কৰিব লাগিব আৰু মানে আপোনালোকে যেতিয়া বস্তু প্ৰডাক্ট এটা চার্জ কৰিব মানে আলিবাবা ওয়েবসাইটত তেতিয়া আপোনালোকে স্পেলিং মানে কারেক্টলি লিখিব লাগিব বা এনেকুৱা ধৰণৰ প্ৰডাক্ট আপুনি মানে চুজ কৰিব যিটো আপুনি প্ৰডাক্ট ইম্পোর্ট কৰি আনি আপুনি ইণ্ডিয়াত মানে ইজিলি डिमांडेड है इजिली बिक्री करिबो पारे गतिके आपुनी कि जितु प्रोडक्ट आपुनी इम्पोर्ट करिबो बिचारे सेई प्रोडक्ट प्रथमे इंडियन मार्केटत साइल लब लागिबो जे सेई प्रोडक्ट इंडियन मार्केटत माने इम्पोर्टेन्स माने डिमांड आसेने नाय हे उपरत आपुनी इम्पोर्टर काम आरम्भ करिबो पारे एटा आपन लगे सप्लायर प्रोसिडियर मय देखाय दिसु हेखिनि आपन लगे साइ लबो नेक्स्ट आहिले हाउ टू टॉक विथ सप्लायर एटा आपन लगे सप्लायर एजनर लगत कथा पाटिबले होले प्रोफेशनली हदाय कथा पाटिबो लागे एटा आपुनी जेते सप्लायर ले मेल करिबो तेतिया आपुनी हदाय बिजनेस इमेल माने एटा यूज करिले ভাল হয় কারণ এটা সাপোজ মই যদি মোর নামটো দি @gmail.com দিও এটো এটা প্রফেশনাল লুক নহয় গটিকে আপোনালোকে যেটো কোম্পানি এটা ফর্ম কৰিব সেই কোম্পানি নামত এটা বিজনেস ইমেল লব আৰু সেইটোৰ পৰা মেইল কৰিলে এটা ইম্পৰটেন্স তো বাঢ়ে আৰু প্রফেশনালিজম আহি যায় এতিয়া আপোনালোকে সাপ্লায়াৰ লগত কাৰণ সাপ্লায়াৰ মানে বা এক্সপোর্টার মানে বাহিৰৰ এক্সপোর্টার চাইনাৰ তেওঁলোকে বিৰাট প্রফেশনালি কাম কৰে গটিকে আপোনালোকেও যেতিয়া মেইল কৰিব তেতিয়া মই মেইলটো মানে ফৰমেটটো দেখাই দিছো বা কেনেকৈ কৰিব বা কি কি লিখিব ইনিশিয়েলি আপোনালোকে প্ৰথম যেতিয়া আপোনালোকে মানে বস্তুটো সাপ্লায়াৰক মানে কোটেশ্যন দিব যে কেনেকৈ কৰিব লাগে বা কেনেকুৱা প্ৰফেশনেলি আপুনি লিখিলে তেওঁলোকৰ পৰা আপুনি ৰিপ্লাই পাব পাৰে গতিকে এইখিনি ষ্টেপ আৰু আলিবাবাত মই দেখাই দিছোঁ যে মানে আপোনালোকে ভেৰিফাইড কাষ্টমাৰ মানে আছে সাপ্লায়াৰ এতিয়া আলিবাবাৰ ৱেবছাইটত যিবিলাক মানে সাপ্লায়াৰ আছে তেওঁলোকে মানে একচুৱেলি আলিবাবাই তেওঁলোকৰ মানে ভেরিফিকেশন করে কারণ মেম্বারশিপ আছে আলিবাবার গতি ফ্যাক্টরি গে বা ম্যানুফ্যাকচারিং ইউনিটত গে ভেরিফাই করে তারপর মানে মেম্বারশিপ দিয়ে গতি আপনাদের মানে একটা প্রোডাক্টর কারণে 20-25টা সাপ্লায়ার আপনাদের বিচারি লব আর মানে আপনাদের রেটবিল সুদিব বা মেইল করব মানে মেইলর ফর্মেটটো মানে যেটু দিছো সেইটো এবার আপনাদের লিখি ললে হল আর সেইমতে আপনাদের প্রতিজন সাপ্লায়ারক প্রোডাক্ট অনুযায়ী বেলেগ বেলেগ আপোনালোকে দিব পাৰে এতিয়া সেকেন্ড ষ্টেপটো হৈ গ'ল যে দুটা ধৰণে আপুনি বস্তুটো চাইনাৰ পৰা ইণ্ডিয়ালৈ আনিব পাৰে এটা হৈছে বাই চি আৰু বাই এয়াৰ আনিলে আপুনি 10-15 দিনত পাই যাব আৰু বাই চি হ'লে 20-25 ডেইজ আপোনাৰ লাগিব গতিকে সেইটো আপোনাৰ মানে নিজৰ ওপৰত ডিপেণ্ড কৰিব যে আপুনি কোনটো টাৰ্মত আপুনি আনিলে আপুনি কমফৰ্ট হ'ব বা আপোনাৰ মানে ৰিকুৱাৰমেণ্ট মতে এই দুইটা টাৰ্মে আপুনি ইউজ কৰিব পাৰে এতিয়া কথা হ'ল যে আপুনি যেতিয়া মানে পে'মেণ্টত পে'পল ইউজ কৰিলে 4% মানে এটা কমিশন লয় গতিকে সেইটো অলপ কষ্ট বেছি হয় গতিকে আপুনি ট্ৰেড এছুৰেঞ্চটো এটা
মানে সিকিউর পেমেন্ট টার্ম হেতু মই আগত কই দিছো যে হেতু আপনি ইউজ কৰি পেলাই মানে আপনি বস্তুটো ইম্পোর্ট কৰিব পাৰে এতিয়া যে আপনি জিটু প্রোডাক্ট ইম্পোর্ট কৰিব চাইনাৰ পৰা সেই প্রোডাক্টটো মানে প্ৰথমে আপনি ইন্ডিয়ান মার্কেট খন চাই লব যে ইন্ডিয়ান মার্কেটত হেতু ডিমান্ড আছে নে নাই তার ওপৰত ভিত্তি কৰিবা আপনি বস্তুটো আনি কোত বেচিব ইয়াত হেতু ওপৰত ইম্পৰ্টেন্স আপুনি বেছি দিব আপুনি বস্তুটো আনি লৈ যদি ইয়াত বেচিব নোৱাৰে তেতিয়াহ'লেতো লাভ নাই গতিকে প্ৰথমে আপুনি ইণ্ডিয়ান মাৰ্কেটখন চাই ল'ব যে আপুনি যিটো প্ৰডাক্ট চুজ কৰিছে সেইটো আপুনি কোন মাৰ্কেটত বেচিব বা কি কৰিব সেইখিনিৰ ওপৰত এতিয়া ইনিচিয়েলি আপুনি কম ইনভেষ্টমেণ্ট কৰি বা কম টকাৰে আপুনি যিটো এটা ডিমাণ্ডেড প্ৰডাক্ট সেইটো আনি লৈ আপুনি ইয়াতে মানে বিক্ৰী কৰি আপুনি প্ৰফিট আৰ্ণ কৰিব পাৰে আৰু অলৰেডি সেইটো ইম্পৰ্ট হৈ আছে গতিকে আজি মই গোটেই প্ৰচিডিউৰ খিনি দেখাই দিলোঁ যে আলিবাবাৰ থ্ৰুদি আপুনি কেনেকৈ মানে ছাপ্লায়াৰ বিচাৰি আৰু মানে সেইখিনি আপুনি মানে ইম্পোৰ্ট কৰিব পাৰে আৰু আৰু এটা কথা কি আছে মানে ইম্পোৰ্ট আপুনি ছাপ্লায়াৰ পাবলৈ হ'লে আপুনি ইণ্ডিয়ান এম্বেচি আছে আমাৰ চাইনাত গতিকে তেওঁলোকলৈ মেইল কৰি আপুনি ছাপ্লায়াৰ ভেৰিফিকেশ্যনো কৰিব পাৰে বা ছাপ্লায়াৰ লিষ্টো ল'ব পাৰে আপোনাৰ প্ৰডাক্ট অনুযায়ী গতিকে আপোনালোকক বেলেগ বেলেগ চ'ৰ্চ আছে আৰু যিখিনি মানে আপুনি এতিয়া যি হ'লেও আপুনি 15টাৰ পৰা 20টা মানে ছাপ্লায়াৰ আপুনি বিচাৰি তাৰ পাছতহে ফাইনেলাইজ কৰিব কাৰণ তেতিয়া আপোনাৰ মানে বস্তুটো ভয় নাথাকে বা আপুনি তেতিয়া আপুনি এটা নিজে আইডিয়া পাব যে ছাপ্লায়াৰ গোটেইখিনি আপুনি যদি লিষ্টেড কৰে তেতিয়াহ'লে আপুনি প্ৰতিজনৰ লগত কথা পাতিলে আপোনাৰ আইডিয়া হ'ব যে কোনজন কেনেকুৱা বা কি কথা এতিয়া আশা কৰোঁ আজি ভিডিঅ'টোৰ পৰা আপোনালোকে মানে ইম্পোৰ্ট কেনেকৈ কৰে প্ৰডাক্ট সেইখিনিৰ ওপৰত নলেজ পালে আৰু যিসকলে মানে এতিয়া সেইকাৰণে আপোনালোকে ছিষ্টেমটো শিকাটো দৰকাৰী আমাৰ ইনষ্টিটিউটত অনলাইন অফলাইন ক্লাছ হৈ আছে কণ্টেক্ট নাম্বাৰ দিয়া আছে আপোনালোকে জইন কৰক কৰি আপোনালোকে ইম্পোৰ্টো কৰক এক্সপোৰ্টো কৰক অসমত এভেইলেবল প্ৰডাক্ট আছে বা যিবিলাক আপোনালোকে মানে এক্সপোৰ্ট মানে এটা কথা আজিকালি মানে ভাব হয় যে ফ্ৰুটছ ভেজিটেবল বা ৰাইচ এইবিলাকে এক্সপোৰ্ট হয় সেইটো কথা নহয় মানে ডিফাৰেণ্ট টাইপছ অফ প্ৰডাক্ট যিটো প্ৰডাক্ট আপুনি চকুৰে দেখি আছে বা সেই প্ৰডাক্টটো যদি আপুনি মানে চাই তেতিয়া দেখা পাব যে সেই প্ৰডাক্টটো অলৰেডি এক্সপোৰ্ট হৈ আছে গতিকে আমাৰ নিয়াৰেষ্ট কাণ্ট্ৰিবিলাক প্ৰথমে টাৰ্গেট কৰিব পাৰে এক্সপোৰ্টৰ কাৰণে আৰু ইম্পৰ্ট আপুনি কেনেকৈ কৰিব সেইখিনিৰ ওপৰত ক'লোঁ এতিয়া আপোনালোকে মানে গোটেইখিনি একচুৱেলি এবাৰ ছিষ্টেমটো শিকি লৈ তাৰপাছত আপোনালোকে ষ্টেপ বাই ষ্টেপ ফ'ল' কৰি সেইখিনি কাম আৰম্ভ কৰিব পাৰে থেংক ইউ ফৰ ৱাচিং দিছ ভিডিঅ'।